নমস্কাৰ আপুনি চাই আছে লাইভ আৱাৰ মই জয়ন্ত মাধৱ গোস্বামী আৰু লাইভ আৱাৰত আমি আৰম্ভণিতে জনাও দুৰ্ঘটনাৰ এটা খবৰ অভয়পুৰী সৃজনগ্ৰাম বৰঘোলাত ভয়ংকৰ পথ দুৰ্ঘটনা আইনৈত বাহনসহ দুজন লোকৰ মৃতদেহ উদ্ধাৰ উদ্ধাৰ সংবাদকৰ্মীসহ আন এজন যুৱকৰ মৃতদেহ নিহত সংবাদকৰ্মীজন আব্দুল লতিফ নিহত আনজন যুৱকৰ নাম দীপাংকৰ ৰায় আইনৈৰ অসম্পূৰ্ণ দলঙৰ পৰা তলত পৰিল বাহনখন অসম্পূৰ্ণ দলঙত বাহন চলোৱাক লৈ সৃষ্টি হৈছে ৰহস্যৰ এক ৰহস্যজনক পথ দুৰ্ঘটনা অভয়পুৰীৰ সৃজনগ্ৰাম বৰঘোলাত সংঘটিত হৈছে এই পথ দুৰ্ঘটনা অতি ভয়ংকৰ এই দুৰ্ঘটনা আইনৈত বাহনসহ দুজন লোকৰ মৃতদেহ উদ্ধাৰ কৰা হৈছে সংবাদকৰ্মীসহ আন এজন যুৱকৰ মৃতদেহ নিহত সংবাদকৰ্মীজন আব্দুল লতিফ নিহত আনজন যুৱকৰ নাম হৈছে দীপাংকৰ ৰায় আইনৈৰ অসম্পূৰ্ণ দলঙৰ পৰা তলত পৰিল বাহনসহ দুয়োজন কিন্তু এতিয়া প্ৰশ্ন উত্থাপন হৈছে অসম্পূৰ্ণ দলংখনত কিয় বাহনখন লৈ গৈছিল অসম্পূৰ্ণ দলংত বাহন চলোৱাক লৈ সৃষ্টি হৈছে এতিয়া তীব্ৰ ৰহস্যৰ আৰু এই সন্দৰ্ভত অধিক তথ্য আমি পৰৱৰ্তী সময়ত আপোনালৈ আগবঢ়াম আহিছো পৰৱৰ্তী খবৰলৈ মেঘালয়ৰ সাতটাকৈ স্থানত ভূমিস্খলনৰ ঘটনা শ্বিলং ডাউকি সংযোগী পথটো সাময়িকভাৱে বন্ধ কৰা হৈছে ভূমিস্খলনৰ বাবে বন্ধ চল্লিছ নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথটো আৰু এই সন্দৰ্ভত প্ৰশাসনে জাৰি কৰিছে এক জাননী এতিয়ালৈকে ভূমিস্খলনত দুজন লোকৰ মৃত্যুৰ বাতৰি আহিছে ভূমিস্খলনত ক্ষতিগ্ৰস্ত হৈছে কেইবাটাও ঘৰ মেঘালয়ৰ সাতটাকৈ স্থানত ভয়ংকৰ ভূমিস্খলন শ্বিলং ডাউকি সংযোগী পথটো সাময়িকভাৱে বন্ধ কৰি দিয়া হৈছে ভূমিস্খলনৰ বাবে চল্লিছ নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথটো বন্ধ এই সন্দৰ্ভত প্ৰশাসনে জাৰি কৰিছে এক জাননী এতিয়ালৈকে ভূমিস্খলনত দুজন লোকৰ মৃত্যু হৈছে ভূমিস্খলনত ক্ষতিগ্ৰস্ত হৈছে কেইবাটাও ঘৰ আমি দেখুৱাইছোঁ এই দৃশ্য এনেদৰে ভয়ংকৰ ভূমিস্খলনত আবদ্ধ হৈ পৰিছে বাহন পথ মুকলিৰ চেষ্টা অব্যাহত ৰাখিছে প্ৰশাসনে আৰু এই ভূমিস্খলনৰ বাবেই সাময়িকভাৱে শ্বিলং ডাউকি সংযোগী পথ বন্ধ কৰি দিয়া হৈছে পৰৱৰ্তী খবৰ আমি চিৰাঙৰ খবৰ আপোনাক জনাই আহিছোঁ চিৰাঙত এক